Namaskar, kalau kesan orang semua YouTube channel Enna Entertainment Mixer loh. Aji ya ada kaya su zakat su video hobo. Ada nonton teknik kita hiu apa nolke. Aru he teknik tuh sih. Pertama, setiap phone habis kaya kuisile, kene kaya habis kaya kuisile. Pertama mana kuliah nih kaya kene kuisile. Hei, bos itu aja dekham. Alexander Graham Bell. Pertama habis kaya kuisile, telepon, gramophone. Atau dua bahasa contoh, jitu dua orang bahasa honiwa pari. Aru, aji mau ya. Edal hutar mas jadi kene koi mata bahi par hoi jae tak aja deh kom atau porsche koi deh kom pura dua loh ke hara mat kene koi hutar dalor mas jadi par horo ke jae otak jitu porsche apa tamane pertama jadi ya telepon ulah sile kene koi hoi tuh porsche nikah koi sile atau pertama sege pertama kesesta enak koi sile mereka apalagi video tuh kalau kita share gitu atau ini gue teknik kita nukum apalagi kalau telepon dekhi sini sih tangan loga sistem tuh itu head to kuno nih kan ayah sokolnya dekhi sih itu he bos itu pertama kena koi habis kaya koi sih deh tanah orang mazhe di kena koi matu gusi jay kuno ini pertama habis kaya kora pertama jadi kayak polikya koi sih deh phone koi buka nih manusia pertama kena kayak polikya nih kayak ada bos itu nomor bos itu apa nomor jadi kayak polikya nih kayak koi beli kaya itu ya sokol polikya nih kayak koi khatam ini polikya koi sih deh tahan deh koi sih deh aru এতিয়া বৰ্তমান অৱস্থা পালেগৈ এই মোবাইলৰ অৱস্থা পালেগৈ কোনো টান নোহোৱাকে এতিয়া বৰ্তমান চলি থাকে এতিয়া সেই প্ৰথম অৱস্থাত কেনেকৈ সেই যন্ত্ৰটো কেনেকৈ কৰিছিলে তাকে আজি দেখাম এডাল সামান্য সূতা কাপোৰ চিলোৱা সূতা এই সূতাৰ মাজেদি মাত্ৰ সৰকাই দেখুৱাই আছো তাক আজি এতিয়া ৰেডি হৈ গ'লো দুটা জুইহলা বাকচ লাগিব আৰু অলপ সূতা তাৰপিছত এটা পিন ব্যৱহাৰ কৰিছোঁ পিনটো ফুটাবৰ কাৰণে এতিয়া প্ৰথমে কাঠিখিনি উলিয়াম কাঠিখিনি কোনো প্ৰয়োজন নাই বিশেষকৈ প্ৰয়োজন হ'ব এই বস্তুটো এই বাকচটো আৰু ইয়াৰ কাঠিখিনি উলিয়াই দিওঁ এইটো এটা ইয়াতে বিন্ধা কৰিম এইখিনি একদম মধ্যমতে এটা পিনটো বিন্ধা কৰিম এটা সূতাডাল সোমাবৰ কাৰণে ঠিক তেনেকৈ ইয়াৰো বিন্ধা কৰিম এটা সূতাডাল এফালে সোমোৱাম এতিয়া আৰু এইফালে পাৰ কৰিম আৰু এইখিনিতে কি কৰিম এটা সূতাডাল যাতে ওলাই পৰিব নোৱাৰে তাৰ বাবে এইখিনিতে এটা গাঁঠি দিম আৰু এডাল এতিয়া ওলাই পৰিব নোৱাৰে আৰু এটা গাঁঠি দি দিছোঁ ইয়াৰ আনটো মোৰ এটা আমি কমেও 200 মিটাৰমান দূৰত দিম আৰু এইফালে এৰি দিম এনেকৈ লগাম ইয়াৰ অৱশ্যে শুনা আৰু কোৱা দুটা বেলেগ বেলেগ নাথাকে এৰাই থাকিব এতিয়া যোনজনে ক'ব ইজনে শুনিব এইটো কাণত দিব আৰু ইজনে তাৰপিছত কথা ক'ব এইটোতে আৰু ইজনে কাণত ৰাখিব গোটেই এতিয়া আমি পৰীক্ষা কৰি চাওঁ আলেকজেণ্ডাৰ গ্ৰাহাম বেলে প্ৰথম এনেকৈ প্ৰেক্টিছ কৰিছিলে এনেকৈ মানে প্ৰথম টেলিফোনৰ আৱিষ্কাৰ হৈছিলে এতিয়া আমি আধুনিক যুগত পুনৰ আগৰ যিটো ফোন আৱিষ্কাৰ কেনেকৈ হৈছিলে তাক আজি পৰীক্ষা কৰিম এতিয়া আমাৰ যিহেতু দুটা বস্তু লাগিব এটা এইফালে থকা মানুহটোৰ কাৰণে এইফালে মই থাকিম আৰু এইফালে থাকিবৰ কাৰণে যে আধুনিক মোবাইল ফোনটো ব্যৱহাৰ কৰিম এতিয়া পুৰণি ফোনটো ব্যৱহাৰ আমি প্ৰেক্টিছ কৰিবৰ কাৰণে এতিয়া দুইটাই বস্তু ব্যৱহাৰ কৰিম আধুনিক আৰু পৌৰাণিক এতিয়া কমেও 200 মিটাৰ 150 মিটাৰ দূৰত ৰাখিম আৰু এই অস্তিডালৰ মাজেদি মাতটো যায় নাযায় আমি পৰীক্ষা কৰি চাম অ'কে বস্তু ৰেডি এতিয়া সিফালে লগাব গ'লে চলো এতিয়া আমি এটা পৰীক্ষাটো কৰিবৰ কাৰণে সাজু হৈছোঁ এতিয়া এইটো লৈ যাব এই দূৰলৈ যাব মানে এইটো পুৰা কাণত পুৰা হাৱা নোপোৱাকৈ শুনিব লাগিব ল'ব লাগিব তেতিয়াহে শুনি পোৱা যাব আৰু ইয়াত এই সূতাটোত অকণো টাচ কৰিব নালাগিব এই যদি সূতাটোত টাচ কৰে এটা খৰখৰ খৰখৰ মাত দি থাকিব যদি তাৰো কৰে বহুত যিমান দূৰত হ'লোঁ গতিকে ক'তো টাচ হ'ব নালাগিব এইধৰণে পূৰা হ'ব লাগিব এইফালে গৈ আছে এতিয়া গৈ থাকিব 100-150 মিটাৰ দূৰলৈকে আও যা আও যা আৰু মই এইফালে এনেকৈ লগাই দিলোঁ ৰেডি কৰিলোঁ তাৰপিছত এতিয়া
আমি কথা পাতিব লাগিব মোবাইলত, তাই এটা মোবাইল আছে ওচৰত আৰু মই হেল্ল' এতিয়া মই কথা তই যদি কথা কওঁতে মানে হেৰি কৰিবি মিউটটো অফ কৰি ল'বি মাতটো মানে অফ কৰি দিবি হে নহয় এতিয়া আৰম্ভ কৰি দিওঁ আমি ঠিক আছে অঁ প্ৰথমতে তই শুনিবি এতিয়া ক'বলৈ গৈ আছোঁ মই এতিয়া কম নহয় মই এইটো মিউটটো অফ কৰি ৰাখিম হেল্ল' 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 শুনি পাইছানে শুনি পাইছানে হেল্ল' শুনি পাইছিল নে হেল্ল' শুনি নাই পোৱা হ'লে অলপো শুনি পোৱা নাই ঠিক আছে এইবাৰ কথা কবিচোন অ'কে মেটটো অফ কৰি ল'বি নহ'লে মাতটো সেই মাতটো মোবাইলত আহি যাব অ'কে কৰ হেল্ল' হেল্ল' কৈ আছে নি বাৰু অঁ শুনি পাইছোঁ শুনি পাইছোঁ তই মানে গোটত মানে মাতটো বহুত ভাবিছ বহুত মোবাইলৰ নিচিনাকৈ যাব বুলি ভাবিছ হয় নহয় মাতটো এটা কম্পন হৈ যাব মই কমতে শুনিবি মোৰ মুখখন এইফালে মাৰিবি হা আচলতে তাই জনা নাই বস্তুটো মাতটো মানে মোবাইলৰ নিচিনাটো চাউণ্ডটো নহয় হেল্ল' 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 অঁ কি কৈছিলোঁ বাৰু মই হে অঁ হেল্ল' হেল্ল' কৈ আছিলোঁ শুনি পাইছ ঠিক আছে এবাৰ তই কবি হা এবাৰ বেলেগ বেলেগ কথা এটা কবি ঠিক আছে এতিয়া মিউটটো অফ কৰি লওঁ কওঁতে ক কৈছনে ক একেবাৰে ফুচ ফুচা কোৱা দি কওঁ আকৌ কওঁ ভালকৈ কওঁ পুৰা এই বেলেগ মাত বোলে চাউণ্ডবিলাক আহি আছে বেলেগৰ মানে এই কপচাৰ মাত দিছে কিবা মাত দিছে এই বেলেগ চাউণ্ডবোৰ হ'ব নিজা সেই হ'ব লাগিব এতিয়া কওঁ কি কৈছে বুলি কৈছিলি মই এবাৰ কৈছোঁ আকৌ বাৰু এইবাৰ শুনি থৈ হেল্ল' ভাত খালি নাই ভাত কিহে খালি আজি ভাতটো কিহে খালি কি কৈছিলোঁ বাৰু শুনি পোৱা নাই ভালকৈ সেইটো বেলেগ মাত শুনি থাকিলে নহ'ব একদম পূৰা ধ্যান দি শুনিব লাগিব বস্তুটো মানে এইটো এটা আছে মানে হেৰিত যায় বস্তুটো মাতটো মানে এটা কম্পন ৰছীডালত মানে এটা কম্পন হৈ পিনে যায় এই টেলিফোনৰ নিচিনাকৈ মোবাইলৰ নিচিনাকৈ বস্তুটো ডাইৰেক্টলি নাযায় সেইটো কাৰণে এটা মানে বেলেগ শব্দ যদি চাউণ্ড দি থাকে মানে তেতিয়াহ'লে মাতটো শুনি পোৱা নাযায় গতিকে অকণমান ধ্যান দি শুনিব লাগিব মাতটো তেতিয়াহে শুনি পোৱা যায় কাণখনত এনেকৈ ধৰণে লগাব লাগিব মানে কেনিও বাহিৰৰ শব্দ যেতিয়া আহিব নোৱাৰে মানে অকল এই সেইখনে গাপ মাৰি থাকে ঠিক আছে সেই চিষ্টেমত থাকিব লাগিব তো এতিয়া মিউটটো অফ কৰ আৰু তই কথা কচোন আকৌ ক হেল্ল' অলপ ডাঙৰকৈ ক মাতটো আহিছে কিন্তু ধৰিব পৰা নাই বুজি পোৱা নাই অহাটো আহিছে কি কৈছ বুলি কৈছে ন হে কি কৈছ বুলি কৈছ হঁ ধুনীয়াকৈ শুনি পাইছোঁ মই অঁ তই মানে গুৰুত্ব দিয়া নাই বস্তুটো অকণমান ধ্যান দিব লাগিব মানে তাই মানে ধ্যানটো দিয়া নাই মানে কি এইটো কাণটো মানে এনেকুৱাকৈ লগাব লাগিব বেলেগৰ বাহিৰৰ শব্দ আহিব নালাগিব নালাগিব মানে ধ্যান দিব লাগিব বস্তুটো মাতটো এতিয়া এইখিনিত দিয়ে বস্তুটো একেবাৰে কাণৰ ওচৰত দিয়ে আৰু যিখন কাণত এইটো লগোৱা হ'ব সিখন কাণ বন্ধ কৰি ৰাখিব লাগে সিখন কাণ যদি বন্ধ কৰি ৰখা হয় তেতিয়াহ'লে মাতটো বেছি স্পষ্টকৈ শুনিবলৈ পোৱা যাব এতিয়া মই ক'ম তাই শুনিব কি কৰি আছ কি কৰি আছ কি কৰি আছ হা অলপ ধ্যান দিব লাগিব মানুহ কাণখন কেনিও হাৱা পাব নালাগিব বেলেগ শব্দ শুনিব নালাগিব হেল্ল' ভাত খালি নাই ভাত খালি নাই ভাত খালি নাই অঁ শুনি পাইছে অকণমান ধ্যান দিব লাগিব মইতো বুজি পাইছিলোঁ ন তই শুনি পাইছ বুজি পোৱা নাই হয় নহয় অঁ এইবাৰ লাষ্ট ট্ৰাই কৰিছোঁ
কবলে আরম্ভ কর। ওই কি কৈ আছ কছানি? অঁ শুনি পাইছো, তহে শুনি পোৱা নাই বস্তুটো, আচলতে মইতো শুনি পাইছো ধুনীয়াকে। হা ঠিক আছে, অঁ দে, অঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে, এটা হয়তো নজনা কথা এটা শিকিলে, এটা নতুন টেকনিক কেনেকৈ প্ৰথম টেলিফোনৰ আৱিষ্কাৰ হৈছিলে এই সম্পৰ্কে আজি অকণমান ধাৰণা দিলোঁ। গতিকে আপোনালোকে যদিহে ভিডিঅ'টো ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদি মোৰ ভিডিঅ' আজি প্ৰথম চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই দিব। গতিকে পুনৰ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মই ৰঞ্জনে বিদায় লৈছোঁ, বাই।